ইফালে অসমত প্ৰথমবাৰৰ বাবে তৃতীয় লিংগৰ লোকসকলক প্ৰদান কৰা হ'ল কোভিড ভেকচিন গুৱাহাটীৰ হাতীগাঁও তৃতীয় নিবাসত শুকুৰবাৰে প্ৰদান কৰা হয় ভেকচিন কামৰূপ মহানগৰ স্বাস্থ্য বিভাগৰ এটা বিশেষ দলে প্ৰদান কৰে সাখী শেল্টাৰ হোম এই ভেকচিন সাখী শেল্টাৰ হোমত এই ভেকচিন প্ৰদান কৰা হয় উল্লেখযোগ্য যে এই ভেকচিন প্ৰদান কাৰ্যসূচীত মহানগৰীৰ প্ৰায় 30 গৰাকী তৃতীয় লিংগৰ লোকে লাভ কৰে ভেকচিন কোভিড মহামাৰীৰ সময়ত তৃতীয় লিংগৰ লোকসকলক চৰকাৰে সুকীয়াকৈ প্ৰদান কৰা এই ভেকচিন কাৰ্যসূচীক লৈ স্বাভাৱিকতে উৎফুল্লিত হৈ পৰিছে চেণ্টাৰ হোমৰ আৱাসীসকল এই মুহূৰ্তত আমাৰ এতিয়ালৈকে লাহে লাহে ট্ৰান্সজেণ্ডাৰ্ছবোৰ আহি আছে যাতে গেডাৰিং নহয় যাতে ভালভাৱে মানুহে ল'ব পাৰে তেনেকৈ ওৱান বাই ওৱান লৈ আছে আৰু আজিৰ ডেটত ফাৰ্ষ্ট ফেজত 35-40 জনে ল'ব ট্ৰান্সজেণ্ডাৰ আৰু এইটো আমাৰ অসমৰ ভিতৰত এতিয়া প্ৰথম তেনেকুৱা পদক্ষেপ আনকি আমাৰ পুৰা ভাৰতবৰ্ষৰ ভিতৰত আমাৰ প্ৰথম পদক্ষেপ এনেকুৱা যে আমাৰ অসম ৰাজ্যত তৃতীয় লিংগ মানুহবিলাকক ভেকচিনেট কৰা হৈছে আৰু আমি ধন্যবাদ জনাওঁ ডাইৰেক্টৰেট অফ হেল্থ ছাৰ্ভিচক কাৰণ সিহঁতে আমাৰ জাষ্ট এটা ৰিকুৱেষ্টত সিহঁতে আগবাঢ়ি আহি আমাৰ গোটেই কমিউনিটিটোৰ কাৰণে সিহঁতে আগবাঢ়ি আহিছে আৰু ভেকচিনেট কৰি আছে।